আপোনাৰ যদি চেনেলটো মনিটাইজ হ'ল তেনেহ'লে আপুনি কোনটো বেংক একাউণ্ট আপুনি ইউটিউব চেনেলৰ লগত লিংক কৰিব অৰ্থাৎ এডচেন্সত আপুনি জইন কৰিব যাৰ দ্বাৰা আপোনাৰ বেছি সুবিধা হ'ব বেষ্ট বেংক ফৰ ইউটিউব পেমেণ্ট কোনটো বেংক আপোনাৰ কাৰণে বেষ্ট হ'ব এই বিষয়টো ক'বলৈ মই আজি আহিছোঁ নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ যদি মোৰ এনেকুৱা ধৰণৰ টিপছবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো আৰু ডেছক্ৰিপশ্যনত মই ফেচবুক ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰামৰ চেনেলৰ লিংকটো দিয়া আছে আপোনালোকে গৈ তাত জইন কৰি ৰাখিব তাত মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ বিশেষকৈ আপোনালোকে টেলিগ্ৰামত যাবলৈ কেতিয়াও নাপাহৰিব তাত আপোনালোকে বহুত আপডেট পাব তেনেহ'লে এতিয়া মূল বিষয়লৈ আহিছোঁ মই এতিয়া ক'বলৈ আহিছোঁ যে আপোনাৰ চেনেলটো যদি মনিটাইজ হৈ যায় মনিটাইজ হোৱাৰ লগে লগে আপুনি এডচেন্স একাউণ্ট এটা খুলিব লাগিব এডচেন্স একাউণ্টৰ থ্ৰুৱেদি আপোনাৰ ইউটিউবৰ টকাখিনি এডচেন্সত সোমাই থাকিব আৰু এডচেন্সটোৰ লগত আপুনি বেংক একাউণ্ট লিংক কৰিব লাগিব যাৰ দ্বাৰা আপোনাৰ ওচৰলৈ টকাখিনি আহিব এতিয়া কথা হ'ল কি ইউটিউবে এডচেন্সলৈ পঠাব ডলাৰ US ডলাৰ আমেৰিকান টকা টকা নকয় তাত ডলাৰ কয় আমি ইণ্ডিয়ান ভাষাত টকা বুলি কৈছোঁ এতিয়া সেই টকাটো যেতিয়া এডচেন্সলৈ আহিব এডচেন্সে ইউটিউবৰ পৰা লোৱা সেই টকাখিনি বেংকলৈ পঠাব আৰু তাত আমি কি বেংক একাউণ্টটো দি থ'লে আমাৰ সুবিধা হ'ব বা কামখিনি খৰ হ'ব এতিয়া মই আপোনালোকক কওঁ এনেকুৱা এটা বেংক লাগিব যাৰ চুইফ্ট কোড থাকিব যিসকলে চুইফ্ট কোডৰ বিষয়ে গম পোৱা নাই মই কৈছোঁ চুইফ্ট কোড এনেকুৱা এটা বস্তু যাৰ দ্বাৰা বাহিৰৰ যিটো কাৰেঞ্চি আহে বাহিৰৰ যিটো টকা আহে ধৰি লওক আমাৰ ইণ্ডিয়ান ভাষাত কৈছোঁ সেইটো ট্ৰেঞ্চফাৰ কৰি আমাৰ ইণ্ডিয়ান মানিলৈ লৈ আনে যিটো বেংকত চুইফ্ট কোড থাকিব সেই বেংকটোহে পাৰে এই টকাটো ট্ৰেঞ্চফাৰ কৰিব অৰ্থাৎ যিটো US ডলাৰ আহিব এই ডলাৰটো ইণ্ডিয়ান মানি টকালৈ কনভাৰ্ট কৰিব পাৰিব চুইফ্ট কোড থকা বেংকেহে গতিকে আপোনাৰ একাউণ্টটো যদি যিটো ব্ৰাঞ্চত আছে সেই ব্ৰাঞ্চটোৰ চুইফ্ট কোড নাথাকিব পাৰে কিন্তু সেই ব্ৰাঞ্চটোৰ কোনোবা ডাঙৰ ব্ৰাঞ্চত বা তাৰ যিটো মেইন ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চৰ চুইফ্ট কোড থাকিব গতিকে সেই চুইফ্ট কোড থকা বেংকতহে আপুনি আপোনাৰ একাউণ্টটো খুলিব লাগিব আৰু চুইফ্ট কোডটো কেনেকৈ ক'ত ইউজ কৰিব লাগিব ইয়াৰ এটা বিষয়ত মই ভিডিঅ' বনাই দিম যদি দৰকাৰ হয় আপোনালোকে কমেণ্ট কৰিব এতিয়া চুইফ্ট কোড থকা বেংকতহে আপুনি আপোনাৰ বেংক একাউণ্টটো খুলিব আৰু সেই বেংক একাউণ্টটো আপুনি এডচেন্সত জইন কৰিব এতিয়া চুইফ্ট কোড থকা বেংকবোৰ কোনবোৰ চুইফ্ট কোড থকা বেংক ধেৰ আছে কিন্তু চুইফ্ট কোড নথকা বেংকো নোহোৱা নহয় সৰু সৰু কিছুমান বেংক আছে যিবোৰৰ চুইফ্ট কোড নাই আমি টকা পইচা লেনদেন কৰিব পাৰোঁ সেইবোৰৰ চুইফ্ট কোড নাই আৰু তাত যদি আপুনি চুইফ্ট কোড নথকা বেংকটো যদি আপুনি তাত জইন কৰে তেতিয়াহ'লে আপোনাৰ ডলাৰটো ট্ৰেঞ্চফাৰ কৰোঁতে বহুত ডাঙৰ অসুবিধাত পৰিব গতিকে চুইফ্ট কোড থকা বেংক একাউণ্টহে আপুনি জইন কৰিব বিশেষকৈ আপুনি HDFCত পাৰিব SBIত পাৰিব এনেকুৱা ধৰণৰ ধেৰ আছে ICICIত পাৰিব এনেকুৱা ধৰণৰ বেংক বহুত আছে ৰাষ্ট্ৰীয়কৃত বেংক এইবোৰত আপুনি আপোনাৰ বেংক একাউণ্টটো খুলি এই বেংক একাউণ্টটো আপুনি তাত জইন কৰিব পাৰে ইয়াতে আৰু এটা কথা যিবোৰ আণ্ডাৰগ্ৰাফ্ট যিবোৰ বেংক আছে সেইবোৰৰ কাষ্টমাৰ বহুত যেনেকৈ SBIৰ বহুত কাষ্টমাৰ আছে গতিকে তাত কিছু মানে কামবোৰ কৰোঁতে অকণমান লেট হয় ধৰক 21 তাৰিখে আমাৰ পে'মেণ্টটো পঠায় এডচেন্সে আমাৰ বেংক একাউণ্টলৈ আৰু সেইটো ট্ৰেঞ্চফাৰ হৈ ইণ্ডিয়ান মানি হৈ আমাৰ একাউণ্টত জমা হ'বলৈ কেতিয়াবা 26 তাৰিখ পৰ্যন্তও সময় দৰকাৰ হৈ যায় 21 তাৰিখৰ পৰা 26 তাৰিখ মানে 5 দিন বুলিয়ে ধৰকচোন 5 দিন সময় দৰকাৰ হৈ যায় কেতিয়াবা সোনকালেও হৈ যায় যেতিয়া কাম বন নাথাকে বেংকত ফ্ৰী হৈ থাকে কৰ্মচাৰীসকল গতিকে এনেকুৱা আণ্ডাৰগ্ৰাফ্ট যিখিনি বেংক আছে তেওঁবিলাকৰ অকণমান কাষ্টমাৰ বেছি হোৱাৰ কাৰণে বেছি সময় লাগে আমাক পে'মেণ্টটো দিওঁতে কিন্তু কিছুমান প্ৰাইভেট বেংক আছে যি বেংকবোৰত কাষ্টমাৰ কম আৰু তেওঁবিলাকে ছাৰ্ভিচটো আমাক বহুত ভালকৈ দিবলৈ যত্ন কৰে গতিকে তেওঁবিলাকৰ পে'মেণ্ট দিয়া এনেকুৱা ধৰণৰ কথাখিনি বহুত ফাষ্ট আৰু তেওঁলোকে সোনকালে পে'মেণ্ট কৰে গতিকে আপুনি তেনেকুৱা ধৰণৰ প্ৰাইভেট বেংকতো কাম কৰিব পাৰে বা আণ্ডাৰগ্ৰাফ্ট যিখিনি বেংক আছে সেইখিনিৰ দ্বাৰাও আপুনি আপোনাৰ চেনেলটোত আপুনি বেংক একাউণ্টটো লিংক কৰিব পাৰে গতিকে এই মই কথাটো জাষ্ট কৈহে থৈছোঁ ইমানো দেৰি নহয় কিন্তু আপুনি পে'মেণ্ট পোৱাটো খাটাং আপুনি পে'মেণ্ট পাবই যি বেংকেই নিদিয়ক কিন্তু চুইফ্ট কোড থাকিব লাগিব IFSC কোড নহয় কিন্তু এইখিনিতে আকৌ এবাৰ কৈ থৈছোঁ
সুইফ কোড আই এফ এস সি কোডটো প্ৰায় বেংকৰে থাকেই প্ৰতিটো বেংকৰ থাকিবই সেইটো এটা সেই ব্ৰাঞ্চটোৰ এটা চিনাকি চিনাকি নাম হয় সেইটো সেই না সেই নাম্বাৰটোৱে সেই বেংকটোৰ ব্ৰাঞ্চটোক পৰিচয় কৰে কিন্তু সুইফ কোডটো হৈছে সেই বেংকৰ এটা বেলেগ এটা ব্ৰাঞ্চত থাকিলেই হ'ব তাৰ কাম হ'ল ডলাৰটো বাহিৰৰ যিটো ডলাৰ আহিব যিটো কাৰেঞ্চি আহিব সেইটো ট্ৰেঞ্চফাৰ কৰি ইণ্ডিয়ান মানিলৈ আনিব গতিকে আপোনালোকক কওঁ সুইফ কোড থকা যিকোনো বেংক একাউণ্ট আপোনালোকে তাত জইন কৰিব পাৰে সুইফ কোড থকা বেংকতহে আপুনি বেংক একাউণ্টটো খুলিব আৰু সেই বেংক একাউণ্টটো আপুনি এক্সেঞ্চত জইন কৰিব ইউটিউবে পঠোৱা টকাকেইটা এক্সেঞ্চলৈ আহিব এক্সেঞ্চে তেতিয়া আপোনাৰ সুইফ কোড থকা সেই একাউণ্টটোলৈ সেই ডলাৰখিনি পঠাব আৰু আপোনাৰ একাউণ্টত ইণ্ডিয়ান মানি হৈ আপোনাৰ একাউণ্টত সোমাই যাব মোৰ যদি এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবচোন হয়তো বহু ইউটিউবাৰৰ ওচৰত গৈ পোৱা নাই হয়তো বহুতে গম পায় আৰু বহুতে নাপায় এইবোৰ বিষয়ে মই যিমান পাৰোঁ সহায় কৰিবলৈ যত্ন কৰিছোঁ ইউটিউবাৰসকলক আজিলৈ বেছি দীঘলীয়া নকৰোঁ অন্য এটা দিনত অন্য এটা টিপছ লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ